দি আছো মই কবিতা গগৈ নলবৰ টেলিলৰ যোন প্ৰজেক্ট আছে সেইটো ষ্টেট কোঅৰ্ডিনেটৰ মই চাই আছো আপোনালোকক খবৰ বাদ দিয়া আৰু চাৰিটা ষ্টেটলৈ চাই আছো নটিছত প্ৰথমতে আপোনালোকে শুনা পাইছেনে টেলিলৰ প্ৰজেক্ট বিষয়ে পাইছে ন বেনাৰ দেখিছে চাগে আপোনালোকে এইটো বেনাৰ যোনটো আছে আপোনালোকে সবৰে প্ৰথমতে বেনাৰটো ওপৰত কৈ দি আছো এইটো বেনাৰ আপোনালোকে সবে চেণ্টাৰ লগাব চেণ্টাৰ সেইটো এটা লগাই বেনাৰ আপোনালোকে কিমান 500 হ'ব বেনাৰটো চেণ্টাৰ লগাব এটা সিংগল বেনাৰ দি তুলিব এটা আপোনালোকে VLE হিচাপত আপোনাক উঠি মেলি ফ্ৰণ্টত এটা ল'ব আমাৰ লিংক এটা আছে বেনাৰ পৰ্টেলত এই পৰ্টেলত লিংকত গৈ আপোনালোকে আপলোড কৰিব তাত আপোনালোকে পাব 500 rupees বেনাৰ বনাত কিমান যায় আমাৰ পইচা 200 ম্যাক্সিমাম 200 rupees 200 rupees যদি আমি দিও তাত আমি কিমান পাম 500 টকা তো মই বিচাৰো যে এবাৰ আপোনালোকে যিমানখিনি আহিছে আপোনালোকে কি কৰিব প্ৰথম এক্টিভিটি আমাৰ হেতু চলি আছে টেলিলৰ বেনাৰটো হলে আমি গম পাম না মানুহবোৰ ক'ব পাৰি ধুনীয়াকে আইডিটো লিখি ল'ব নাম লিখি ল'ব এনেকে দি দিব তেতিয়া গম পাম যে আপোনাৰ হয় না এনে ব্ল্যাঙ্কলি না যদি বেনাৰটো লগাই তেতিয়া আমি গম নাপাম কোনটো VLE দিছে তো VLE আপোনালোকে আইডি চেৰি দি দিলে হ'ল তো এনেকৈ আপলোড কৰি ল'ব 500 rupees হয় আৰু নেক্সট এক্টিভিটি আৰু আহিব এতিয়া এইটোহে হৈ আছে পিছত আহিব এৱাৰনেছ এক্টিভিটি এৱাৰনেছ যেতিয়া কৰিব আপোনালোকে পঞ্চায়তত 30টা কি 50টা মন্দিৰে কৰিব তো হেতুটো পইচা আহি আছে আমাৰ ইনকাম আহি আছে বলে এতিয়া এইটো প্ৰসেসটো আহিব যেতিয়া আহিব আপোনালোক জনা প্ৰথমতে এতিয়া আপোনালোকে এক্টিভিটি কৰিব এটা হ'ল টেলিলো এটা হয় আমাৰ প্ৰজেক্ট ফ্ৰম ডিপাৰ্টমেন্ট ইটো গভৰ্নমেন্ট প্ৰজেক্ট হয় ইটো আমাৰ প্ৰাইভেট সেক্টৰ প্ৰজেক্ট নহয় গভৰ্নমেন্ট প্ৰজেক্ট হয় মিনিষ্ট্ৰি অফ জাস্টিস ডিপাৰ্টমেন্ট অফ জাস্টিসৰ প্ৰজেক্ট হয় তো আমি কি কৰো যে আইনি বিষয়ে আমি কনসালটেন্ট কৰো এডভাইস কৰো সিটিজেনক আমাৰ সিএসি এডভোকেট থাকে পেনেল লয়াৰ বুলি কয় পেনেল লয়াৰ থ্ৰু দি আমি কথা পাতিব দিও সিটিজেনবোৰ কিবা ঘৰত সমস্যা থাকিব পাৰে মাটি কাগজ পত্ৰৰ সমস্যা থাকিব পাৰে নলকুমা আমাৰ যেনেকৈ স্কিমছবোৰ থাকে সেইটো যোন সুবিধাবোৰ নাপায় মানুহবোৰ তো কি হয় আমি কেতিয়াবা উকিলৰ লগত কথা পাতিব লাগিব হয় নহয় সদায়তো আমি এনেকে নহয় যে আমি সব জানো আইনে বিষয়ে জানো তো আমি উকিলৰ গাঁৱৰ মানুহবোৰ উকিলক কেনেকৈ ধৰে এইটো যদি উকিলত যাব পাৰে নে আমিতো নোৱাৰো হয় নহয় উকিল বিচাৰোতে সিহঁতে ইমান কি কয় নাপায় টাউনত আহিব লাগে আৰু পইচাও বহুত লাগে তো এইটো CSC থ্ৰু দি কি হয় আমি উকিলো দিওঁ উকিলৰ লগত সিহঁতি কথা যোগাযোগ কৰি সিহঁতৰ কি সমস্যা হৈ আছে সেইটো কথা পাতিব পাৰি আৰু কিবা জানিবও মন আছে সিহঁতৰ যেনেকৈ RTI কেনেকৈ কৰে নহ'লে চাইল্ড মেৰেজ কি হয় দাউৰি হৈ আছে দাউৰি হ'লে কি কৰিব লাগে তো এইবোৰ যোনটো আছে সেইবোৰ বিষয়ে যদি জানিব ইচ্ছা কৰে এইটো আমি কি কৰোঁ এই টেলিলৰ থ্ৰুদি কৰিব পাৰোঁ উকিলে কথা পাতিব আৰু উকিলৰ লগত সিহঁতি যোগাযোগ কৰি সেইটো যোনটো এডভাইচ আছে সেইটো ল'ব তো টেলিলৰ মেইনলি এইটো আছে যে আপোনালোকে আপোনালোকৰ আণ্ডাৰত এটা ৰাখিব মাইকী এগৰাকী ৰাখিব নহ'লেও মহিলা এগৰাকী ৰাখিব মহিলা এগৰাকী হ'বই লাগিব মেণ্ডেটৰী আছে তেখেতক আমি কওঁ PLB বুলি কওঁ হা PLB এগৰাকী ৰাখিব তেখেতক আমি কি কৰিম মোবাইল এপ এটা আছে আমাৰ টেলিলৰ মোবাইল এপ আছে এইটো ডাউনলোড কৰিব দিব এইটো থ্ৰু দি সিহঁতক ৰেজিষ্টাৰ কৰিব দিব আৰু PLBটো গাঁৱে গাঁৱে যাব এৱাৰনেছ কৰিব গাঁৱত দিব লাগিব না টেলিলৰ আমাৰ এনে প্ৰজেক্ট এটা আছে টেলিলৰ বুলি এটা আছে মিনিষ্ট্ৰি অফ জাষ্টিছৰ লগত মেইনলি এইটো প্ৰজেক্টটো দি আছিলে আমাৰ ডিস্ট্ৰিক্ট লিগেল অথৰিটি গভৰ্নমেন্টৰ প্ৰজেক্ট আছিলে হেলো গভৰ্নমেন্টে সেই প্ৰজেক্টটো PLB যোনটো পাৰা লিগেল ভলেণ্টিয়াৰ বুলি সিহঁতি দি আছিলে হ'লেও এইটো PLB কাম ভালকৈ নকৰে সিহঁতৰ ডিস্ট্ৰিক্টত এটা থাকিব দুটা থাকিব কিমান থাকে সিহঁতে ভালকৈ নকৰে তো এইটো প্ৰজেক্টটো কি দিছে আমাক দিছে CEC দিছে আৰু CEC এইটো দিছে আপোনালোকৰ আণ্ডাৰত এটা ৰাখিবলৈ আৰু এইটো চব আপোনালোকৰ ওপৰত PLB কেনেকৈ ৰাখে আপোনালোকৰ ওপৰত আপোনালোকে চুজ কৰিব আপোনাৰ নিজৰ PLB মহিলা এগৰাকী হ'ব লাগিব ভাল এটা ৰাখিব তেখেতক পাব মান্থলি ইনকামটো হ'ব 10টা কেছ মিনিমাম এনেকৈ 10টা ৰেজিষ্ট্ৰেশ্যন কৰিব লাগিব চিটিজেন আমি মেলি ৰেজিষ্টাৰ কৰি পৰ্টেলটো ৰেজিষ্টাৰ কৰি পৰ্টেলটো
আবার কোনটা দেখাবে দেখো স্ক্রিন টু শেয়ার করে স্ক্রিন শেয়ার করে